বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ চাকৰিৰ ইনফৰমেশন হিচাপে অসম সৰ্বশিক্ষা অভিযান মিছনৰ শিক্ষক নিযুক্তিৰ ইনফৰমেশন লৈ আহিছিল বন্ধুসকল এইখিনিতে মই আপোনালোকক এটা কথা অৱগত কৰিবলৈ বিচাৰো যে এই সপ্তাহটোৰ ভিতৰতে বহুকেইটা শিক্ষক নিযুক্তিৰ এডভাৰটাইজমেন্ট অসম সৰ্বশিক্ষা অভিযানৰ পৰা প্ৰকাশ পাইছে সেই এডভাৰটাইজ সমূহৰ ভিতৰত তাৰে এটা আজি লৈ আনিছিলো বাকি সমূহ আপোনালোকে আমাৰ চেনেলত ভিজিট কৰিলে দেখা পাব তেনেহলে বন্ধুসকল দেৰি নকৰো হাক আৰম্ভ কৰো আজিৰ ভিডিঅ'টো বন্ধুসকল মই পোনপ্ৰথমে অফিচিয়েল এডভাৰটাইজমেন্টটো আপোনালোকক দেখাবলৈ যত্ন কৰিছো চাব প্ৰথমতে আছে হেড টিচাৰ এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থী সোশ্যাল সায়েন্সৰ মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে বিএড কমপ্লিট কৰা হ'ব লাগিব আৰু হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব বুলি উল্লেখ কৰিছে দৰমহাটো হ'ল যিসকল প্ৰাৰ্থীয়ে হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড কৰি এই পদটোত নিযুক্ত হ'ব তেওঁলোকৰ কাৰণে দৰমহাটো হ'ব 24000 টকা আৰু যিসকল প্ৰাৰ্থীয়ে উইদাউট টেট এই পদটোত নিযুক্ত হ'ব তেওঁলোকৰ কাৰণে দৰমহাটো হ'ব 22000 টকা তে বন্ধুসকল এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থীৰ বয়সটো হ'ব 45 বছৰতকৈ কম ইয়াৰ পিছতে আছে বন্ধুসকল মই জনাবলৈ বিচাৰিছো ফুল টাইম এসিস্ট্যান্ট টিচাৰ এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থী কেমিষ্ট্ৰি ফিজিক্স জিঅলজি হিষ্টৰী মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে বিএড কমপ্লিট কৰিব লাগিব বুলি উল্লেখ কৰিছে আৰু তাৰোপৰি হায়াৰ সেকেন্ডাৰী টেট পাছ কৰিব লাগিব তাৰ পিছতে বন্ধুসকল এই পদটোৰ বাবে তেওঁলোকে দৰমহাটো ধাৰ্য কৰিছে যিসকল প্ৰাৰ্থীয়ে টেট কোৱালিফাই কৰি এই পদটোত নিযুক্ত হ'ব তেওঁলোকৰ কাৰণে দৰমহাটো হ'ব 22000 টকা আৰু যিসকল প্ৰাৰ্থীয়ে উইদাউট টেট এই পদটোত নিযুক্ত হ'ব তেওঁলোকৰ কাৰণে দৰমহাটো হ'ব 20000 টকা তে বন্ধুসকল এই পদটোৰ বাবে এপ্লাই কৰিবলৈ কাৰণে প্ৰাৰ্থীৰ বয়সটো হ'ব 45 বছৰতকৈ কম ইয়াৰ পিছতে আছে বন্ধুসকল মই জনাবলৈ বিচাৰিছো পাৰ্ট টাইম এসিস্ট্যান্ট টিচাৰ ইংৰাজী এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থী বিএড হ'ব লাগিব আৰু ইংৰাজী মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব বুলি উল্লেখ কৰিছে লগতে হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব এই পদটোৰ কাৰণে দৰমহাটো 18000 টকা প্ৰতি মাহে ধাৰ্য কৰিছে আৰু বয়সটো হ'ল এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ 45 বছৰতকৈ কম হ'ব লাগিব তে বন্ধুসকল এই পদ কেইটা কেনেকৈ এপ্লাই কৰিব তাৰ সবিশেষ মই জনাবলৈ বিচাৰিছো তাৰ আগতে এটা কথা আপোনালোকক উল্লেখ কৰিবলৈ বিচাৰো যে 45 বছৰতকৈ কম হ'ব কিন্তু যিসকল প্ৰাৰ্থী ক্যাটেগৰী থাকিব তেওঁলোকৰ কাৰণে যিভাৱে চৰকাৰী ৰিলেক্সেশ্যন আছে সেইখিনি সম্পূৰ্ণকৈ পাব বুলি উল্লেখ কৰিছে তে বন্ধুসকল এই পদ কেইটাৰ কাৰণে এপ্লাই কৰিবলৈ হলে আপোনালোকে কি কৰিব লাগিব মই তাৰ সবিশেষ জনাইছো প্ৰথমতে এখন প্লেন পেপাৰত কোনটো পদৰ কাৰণে এপ্লাই কৰিছে তাৰ সবিশেষ লিখি নিজৰ নামটো তাৰ পিছত স্থায়ী ঠিকনা তাৰ পিছত যোগাযোগৰ বাবে যি ঠিকনা আছে তাৰ পিছত কন্টেক্ট নাম্বাৰ ডেট অফ বাৰ্থ শিক্ষাগত কোৱালিফিকেশ্যন যিমান সাৰ্টিফিকেট আছে বা অভিজ্ঞতাৰ সাৰ্টিফিকেট আছে এই গোটেইখিনিৰ জেৰক্স কপিৰ সৈতে শেহতীয়া পাছপোৰ্ট সাইজৰ একপি ফটোগ্ৰাফ আৰু গোটেই যি সাপোৰ্টিভ ডকুমেন্টছ আছে সেয়া সেলফ এটেস্টেড কৰি আপোনালোকে পঠাব লাগিব 1 অক্টোবৰৰ আগতে অফিস পোৱাকৈ অফিসৰ এড্ৰেছটো মই জনাবলৈ যত্ন কৰিছো অফিসৰ এড্ৰেছটো হ'ব অফিস অফ দা ডিস্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ এছএছএ ধেমাজি